Sandali. আমি আজি সন্ধিয়া আমি প্ৰায় 7টা বজাত আমি এটা খবৰ পালোঁ যে দুজন ব্যক্তিয়ে বৃহৎ পৰিমাণৰ ড্ৰাগছ মানে ডিল কৰাৰ কাৰণে জিউমৰি এলেকাত মানে ঘূৰি আছে। সেই হিচাপে আমি আমাৰ চ'ৰ্চ এনগেজ কৰিলোঁ আৰু আমি এই মতে আমি ওই জিউমৰি অঞ্চলত যাই আমি দুজন লোকক কৰায়ত্ব কৰিলোঁ আৰু তেওঁলোকৰ চাৰ্চ কৰাত আমি তেওঁলোকৰ পৰা 60 প্লাষ্টিক কণ্টেইনাৰ আমি ৰিকভাৰ কৰোঁ ছাছপেক্ট উইথ মানে ছাছপেক্টৰ হিৰইন আৰু হিৰইনখিনি আমি জুখি মিলি চোৱাত আমাৰ 78.78 গ্ৰাম পাইছোঁ আৰু মানুহ দুজন আমি ইতিমধ্যে কৰায়ত্ব কৰিছোঁ। এজন হ'ল ৱাহিদুৰ ৰহমান, তেওঁ পুঠিঘাটিত ঘৰ আমাৰ কাৱৈমাৰী পি পিৰ আণ্ডাৰত হয় আৰু আনজন হ'ল বাবুল হুছেইন, তেওঁ হ'ল কাৱৈমাৰী হয় কাৱৈমাৰী অঞ্চলৰ হয়। আমি দুজনক আমি আমি তেনেকুৱা তদন্ত চলাই আছোঁ, খবৰ আমি লৈ আছোঁ, আমি ডিটেইলছখিনি পিছত জনাম আপোনাক। জিউমাৰীৰ পৰা ধৰিছোঁ আমি, তেওঁলোকৰ দুজনে কাৱৈমাৰী অঞ্চলৰ কাৱৈমাৰী ড্ৰাগছ পেটেলৰ হয় আৰু কি কি কামত জড়িত আছে আমি বাকীখিনি অনুসন্ধান চলাই ল'ম। শুনিছোঁ তেনেকৈ আমাৰ ওচৰৰ খবৰ কোৱা মতে তেওঁ দীৰ্ঘদিনৰ পৰা চলাই আছে। All right.